এইটো নিগনি পোৱালি মেকুৰী এজনীয়ে আনিছিলে পোৱালিকেইটাক দিবৰ কাৰণে। অঁ এইটো নিগনি, নিগনিটো মুখৰ পৰা এৰা খাই মানে এটা ৰুমত গৈ সোমাই আছিলগৈ। এতিয়া মই ঝাৰু লগাওঁতে এটা চুকত বহি আছে আৰু মই ধৰিলোঁ এই তিনিগনি পোৱালি। এতিয়া নিগনি পোৱালিটো এৰি দিওঁনে নে কোনোবা মেকুৰী এটাক দি দিওঁ ভাবিছোঁ, তাকে চাই লওক। ইমান অকণমান এইটো চিকা হ'ব, মুখখন চাওকচোন, মুখখন ইমান ডাঙৰ, জীয়াই আছে, বেয়াও লাগিছে।